নমস্কাৰ দিনদুৰ শিৰোনামৰ সৈতে ষ্টুডিঅত মই তুলিকা আৰু ভূটানৰ কুৰিসু বান্ধৰ পৰা এৰি দিয়া পানীয়ে নামনিত বৰ্তমান জলপ্ৰলয়ৰ সৃষ্টি কৰিছে নিখা বান্ধৰ পানী এৰি দিয়া হৈছিল আজি দিনৰ ভাগতো এৰি দিয়া হৈছিল আৰু তাৰ পিছতো পৰৱৰ্তী পৰ্যায়তো পানী এৰি দিয়াৰ আশংকা কৰা হৈছে ইতিমধ্যে নামনিত এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে বিভিন্ন ঠাইত দলং উঠিছে কৰবাত কৰবাত মঠাউৰি ছিগিছে কৰবাত বাটপথ ভাঙি পৰিছে ইমান ভয়ংকৰ পৰিস্থিতিৰ মাজত শেহতীয়া বানত জুৰুলা হোৱা যিসকল বন্যাৰ্থ সেই বন্যাৰ্থই নিৰাপদ আশ্ৰয় বিচাৰি এতিয়া তেওঁলোকে বিভিন্ন ঠাইলৈ ঢাপলি মেলিছে নিজৰ সম্বল নিজৰ নথি পত্ৰ নিজৰ লাম লাকটো বান্ধি নিজৰ ঘৰখন এৰি সকলোৱে আঁতৰিব লগা হৈছে প্ৰশাসনৰ ফালৰ পৰা সাৱধানবাণী শুনোৱা হৈছিল কালি বৰপেটাত প্ৰশাসনৰ তৰফৰ পৰা সকলোকে সতৰ্ক কৰি দিয়া হৈছিল ইয়াৰ পিছত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয় বৰ্তমান নামনিত যি জলপ্ৰলয় সেই জলপ্ৰলয়ৰ মাজত প্ৰশ্ন উত্থাপন হৈছে যে প্ৰতিবাৰে বাৰিষাত কুৰিসু বান্ধৰ এই আতংক কিয় চলি থাকে কি কাৰণে কুৰিসু বান্ধৰ পৰা এৰি দিয়া বানে প্ৰতিবাৰে এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰে নামনিত ইয়াৰ পূৰ্বে 2004 চনত ইয়াতকৈ ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল বৰপেটা আৰু বাক্সাবাসীয়ে সেই ভয়ংকৰ পৰিস্থিতি হয়তো পাহৰিব পৰা নাই এই সন্দৰ্ভত কথা পাতিম মোৰ সতীৰ্থ সাংবাদিক আছে গ্ৰাউণ্ডত তাৰ লগতে নদী বিশেষজ্ঞ আছে আমাৰ সৈতে জে এন শৰ্মা ডাঙৰীয়া মই তেওঁৰ পৰা জানিম কিছু কথা কিন্তু তাৰ পূৰ্বে আজিৰ দিনটোৰ পৰিস্থিতিক লৈ প্ৰস্তুত কৰা এক প্ৰতিবেদন আগবঢ়াইছোঁ চাওক আৰু এই মুহূৰ্তত অনুভৱ কৰক নামনিত ৰাইজৰ মৰ্মবেদনা কি পৰ্যায়ত আছে নামনিত অব্যাহত বানৰ সংহাৰ উন্মুক্ত মথাউৰিয়ে মাতিছে ভয়ংকৰ বিপদ সঘন জলপ্ৰলয়ে সৰ্বহাৰা কৰিছে নামনি অসমবাসীক আপোন ঘৰখনলৈ উভতিব খুজিও থমকি ৰৈছে বন্যাৰ্ত লোক মঙলবাৰে নিশা ভূটানৰ পৰা নামি অহা জলধাৰাই অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি কৰিছে সমগ্ৰ নামনি অসমত বিপদ সীমাৰ ওপৰৰে বৈ আছে নৈ উপনৈসমূহ বানৰ কবলত সমগ্ৰ পাঠশালা নগৰ পানী বুৰাইছে শক্তি বিভাগ অগ্নি নিৰ্বাপক বাহিনীৰ কাৰ্যালয় বিচ্ছিন্ন হৈছে বিদ্যুৎ যোগান মহাৰাণী হকাৰটোপ পূব কলৰগুৰিৰ মথাউৰিৰ ছিগা অংশদি সোমাইছে পহুমৰা নৈৰ পাহনী পানী নদীৰ পাৰৰ যিখিনি মানুহ মানে তেওঁলোকৰ গোটেই মুধচৰলৈ ডুব গৈছে তেওঁলোকৰ মথাউৰিত আশ্ৰয় লৈ আছিল আৰু সেই মানুহখিনিক নৰেশ্বৰ অনা ছোৱালী হাইস্কুললৈ তেওঁলোকক নি তাতে শিবিৰ পাতি ৰখা হৈছে আমাৰ পানী ঘৰেশ্বৰ শিবিৰ তল গৈছে সেইবিলাক তল যাই আমাৰ বহুত কষ্ট হৈছে ইয়াত এই বিচনাৰ ওপৰত বিচনা তুলিছোঁ আমি চাৰ্জাৰ তুলিছোঁ তাৰ ওপৰতহে আমি খা খাদ্য কৰিছোঁ বানৰ এই সংহাৰী ৰূপ নলবাৰী জিলাৰ হাতী নমাতি অঞ্চলত পানী ছিঙিলে নলবাৰী নমাতি সংযোগী পথ ঘৰৰ চোতালেৰে পাগলা দিয়া আৰু চেং নৈৰ বাঢ়নী পানীৰ প্ৰচণ্ড সোঁত যাৰ ফলশ্ৰুতিত হাহাকাৰ লাগিছে সমগ্ৰ অঞ্চলটোত শেহতীয়া বানৰ পিছত বানাক্ৰান্ত লোকবোৰ লাহে লাহে যেতিয়া ঘৰ নিজ বাসগৃহলৈ প্ৰৱেশ কৰিছিল তেনেকুৱা মুহূৰ্ততে যোৱাকালি ৰাতিপুৱাৰ পৰা অস্বাভাৱিক ধৰণে জলস্তৰ বৃদ্ধি হয় আটাইকেইখন নদীতে যিহেতু ভূটানৰ ফালে অধিক বৃষ্টিপাতৰ আমি খবৰ পাইছিলোঁ গতিকে খুব সোনকালেই সেই পানী আহি পৰিলে আৰু যিহেতু বহুত অংশত মথাউৰিবোৰ খোলা আছিলে সেই খোলা অংশৰে পানীবোৰ বিস্তৃত অঞ্চল নলবাৰী জিলাৰ গোটেই প্লাবিত কৰিলে গৰমৰ বন্ধ খোলাৰ পাছত এই দুখৰ ঠাইত আৰু কোনোদিনেই পাঠদান কৰিবলৈ নাপাব দৰং জিলাৰ নদীৰ পাৰ প্ৰাথমিক বিদ্যালয়ৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলে কাৰণ জীয়া ধনশিৰিৰ গ্ৰাহত নদীৰ পাৰ প্ৰাথমিক বিদ্যালয় যিকোনো মুহূৰ্ততেই নিশ্চিহ্ন হ'ব বিদ্যালয়খন বিশেষকৈ এই বিদ্যালয়ত পঢ়া শুনা কৰা কণ কণ শিশুসকলৰ ভৱিষ্যতত এতিয়া অন্ধকাৰ নামি আহিব এনেকুৱা এটা পৰিৱেশ হৈ গৈছে গতিকে মই প্ৰশাসনক দাবী জনাওঁ যে এই বানপানী কমাৰ লগে লগে যাতে এই গাঁওখনত যাতে প্ৰাথমিক বিদ্যালয়ৰ এটা পৰিৱেশ গঢ়ি দিয়ে বানৰ প্ৰকোপ হ্ৰাস পালেও বঙাইগাঁৱত শান্ত হোৱা নাই আই নদী নৈখনে সুতি সলাই বৈ অহাত হাহাকাৰ লাগিছে কেইবাখনো গাঁৱত বিবাহৰ ধৰ্মীয় ৰীতি নীতি সম্পাদনৰ পাছতো অভ্যৰ্থনা অনুষ্ঠানৰ আয়োজন কৰিব পৰা নাই দুৰ্ভগীয়া বিবাহ ঘৰীয়া পাৰ্টিটো দিব পৰা নাই আৰু এই বৰষুণ আহিল ইফালে বানপানী
ইফালে রাস্তা ছিঙিল সিফালে রাস্তা ছিঙিল মানে কোনো রকম বিয়াটো হয়েছে যে এইটোয়ে কিন্তু পাটিটো আমি দিবা পারা নাই এতিয়ালৈকে গদাধর নৈর বাহনী পানীয়ে তীব্র ভাবুকি মাতিছে ধুবুরী কোকরাঝার জেলার সীমান্তর মথুরাঘাট দলঙলৈ মুঠতে প্রায় এমাহর ভিতরতে হওয়া কেবাটাও বানে সর্বস্বান্ত আর দিশহারা করেছে নামনি অসমৰ কেবাখনো জেলার বাসিন্দা। ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। আর সেয়া আসলে নামনিত যে জলপ্রলয়, সেই জলপ্রলয়ের শেহতীয়া খবরক লৈ প্রস্তুত করা প্রতিবেদন। এই মুহূর্তত মোর সঙ্গে সংলগ্ন হয়ে আছে মোর সতীর্থ সাংবাদিক বলেন ভট্টাচার্য আর জ্যোতির্ময় চক্রবর্তী, ইয়ার লগতে জেন শর্মা নদী বিশেষজ্ঞ, তেওঁ আমার সঙ্গে লাইভত আছে। এই মুহূর্তত মই তেওঁলোকৰ কাষলৈ যোৱাৰ পূর্বে কুড়িশু বান্ধৰ কিছু তথ্য মই দর্শকৰ বাবে আগবঢ়াইছো। যি বান্ধক লৈ ইমান চর্চা, যি বান্ধৰ পৰা এৰি দিয়া পানীক লৈ ইমান ভয়ঙ্কর পরিস্থিতি নামনি অসমত, এই কুড়িশু বান্ধ আসলে কি? পূব ভূটানৰ মংগাৰ জালাত 60 মেগাৱাট ক্ষমতা সম্পন্ন এটা জলবিদ্যুৎ প্রকল্প কুড়িশু বান্ধ। কুড়িশু বান্ধৰ উচ্চতা 55 মিটাৰ। প্রকল্পটোৰ বার্ষিক শক্তি উৎপাদন 400 মিলিয়ন ইউনিট। 1993 চনত 23 ছেপ্টেম্বৰত কুড়িশু প্রকল্প কর্তৃপক্ষ স্থাপন করে ভারতৰ NSPC-ৰ সৈতে এক চুক্তি স্বাক্ষর করা হয়েছিল। ইয়াৰ পিছত ভূটানৰ সৈতে ভারত চৰকাৰে কুড়িশু প্রকল্পৰ চুক্তিত স্বাক্ষর কৰিছিল 1994 চনত। প্রকল্পটোৰ কাম আৰম্ভ হৈছিল 1995 চনত। প্রারম্ভিক পর্যায়ত ইউনিটকেইটা মুকলি করার 2001 চনত বাণিজ্যিক উৎপাদন আরম্ভ হয়েছিল। আর দীঘলীয় পরিক্রমার অন্তত 2006 চনের 26 এপ্রিলত এই প্রকল্প উদ্বোধন করা হয়েছিল। প্রকল্পটির খরচ হয়েছিল 5,600 মিলিয়ন নংট্রাম। ইয়ার 60% ধন অনুদান আর 40% ঋণ ভারতে প্রদান করেছিল। এই ভয়ঙ্কর পরিস্থিতি সৃষ্টি করা কুড়িশু বান্ধর ক্ষমতা হয়েছে 60 মেগাওয়াট। আর এই মুহূর্তে আমি কথা পাতি আছো, চর্চা করে আছো যে হাজার হাজার মেগাওয়াট শক্তি উৎপন্ন করবা যে নদী বান্ধ, যে নদী জলবিদ্যুৎ প্রকল্প, সেই প্রকল্প সমূহের যদি পানি কেনবাক এড়বলে হয় ভবিষ্যতে, যদি এক ধরনের পরিস্থিতির সৃষ্টি হয় তেনেহলে সেই বান্ধ সমূহের কি ভয়ঙ্কর পরিস্থিতির সৃষ্টি হব পড়ে। মই প্রথমে মোর সতীর্থ সাংবাদিকর কাষলে যাব বিচার বলেন আর জ্যোতির্ময়। প্রথম বলেনের কাষলে যাম। বলেন, এই মুহূর্তে কি দেখাব নামনিত, কি পরিস্থিতি? আর নামনিত বানৰ প্ৰলয়ৰ মাজত বারে বারে পানী এৰি থকাৰ ফলত ভয়ংকৰ পৰিস্থিতি ক্ৰমাত অধিক ভয়ংকৰ হৈ পৰি আছে। যদি আমি শেহতীয়া তথ্য চাবলৈ যাওঁ, শেহতীয়াকৈ বিশেষকৈ নামনি অসমৰ দেখিব পোৱা গৈছে বৰপেটা আৰু নলবাৰী আৰু বাক্সা, এই তিনিখন জিলাত বিশেষকৈ বানত প্লাবিত হৈছে। আৰু তাৰপিছত দেখিব পোৱা গৈছে যিসকল বানত আক্ৰান্ত হৈছে আৰু বানত সমস্যাত আলৈ অথানি যিসমূহ পৰিয়াল, সেইসমূহ পৰিয়াল ভুক্তভোগী পৰিয়ালৰ ওচৰত এই মুহূৰ্তত মই উপস্থিত আছোঁ। আৰু মই উপস্থিত থকা এই স্থানটো হৈছে মুগুৰিয়াৰ ভাতৃ সংগঠন সংঘৰ এই যে তেখেতসকলৰ শিবির, আশ্রয় শিবির, আলয় অথানি হয়ে যিসকলৰ গৃহ হেরুয়াইছে, যিসকলৰ সা সম্পদ তেখেতসকলে কোনো এপদ উদ্ধার করব নোৱাৰিলে, সেইসমূহ পৰিয়াল এতিয়া শেষ আশ্রয় রূপে এই মুহূর্তত দেখিব পোৱা গৈছে। আশ্রয় শিবিরত এখন ত্রিপাল আৰু ত্রিপালৰ ওপৰত তেখেতসকলে নিশা ইয়াত কটাব লাগিব। এইদৰে তেখেতসকলে ইতিমধ্যে 3 বা 4 দিন ইতিমধ্যে অতিক্রম করলে, আর তাৰপিছতো আৰু হয়তো কিমান দিন এই স্থানত থাকিব লাগে তারও কোনো নিশ্চয়তা নাই। কারণ এইসকল দুর্ভগীয়া তথা এইসকল বানত জর্জরিত এইসকল পৰিয়াল ইতিমধ্যে প্রায় সম্পূর্ণ নিশেষ হয়ে গেছে। আর তারপর তেখেতসকলের পরিয়ালটো পুনের ধরে রাখবর কারণে তেখেতসকলে জীবন সংগ্রামের এখন মহাযুদ্ধত তেখেতসকলে অবতীর্ণ হব লাগিব। আর সেইসমূহ ভুক্তভোগী পরিয়ালের ওসর মই এই মুহূর্তে যাব বিচার শিবিরত আছে। আজি কেদিন হল? আজি দুদিন হল। দুদিন হল ইয়াত এখন ত্রিপালের ওপর কটাবলগা হয়েছে, যত অস্ত হয়েছে এনেকা অল্প ত্রিপালের উপর রাতে শুব লগা হয়েছে। লাইন নাই, ফেন নাই, লাইন আজিয়ে দিছে। ইয়াত থকা খোৱা লোৱাৰ ব্যৱস্থাটো কি ধৰণৰ পাইছে নে কিবা? ছাত্র সংগঠন বা অন্যান্য দল সংগঠন আগুয়াই আহিছে, তেখেতসকলে সহায় কৰিছে, সরকার প্রশাসনৰ পৰা ইয়াত সহায় পাইছে? আমি কোনো সহায় পোৱা নাই। চাউল চিৰাখিনি, চেনিখিনি আৰু চাউল চিৰাখিনি পাইছো, চাউল পোৱা নাই। আমি খোৱা থকাৰ সামান্যতম সুবিধাৰ ক্ষেত্ৰত প্ৰশাসনে এখেতসকলক আচলতে হেমাহি প্ৰদৰ্শন কৰা বুলি তেখেতসকলে অভিযোগ উত্থাপন কৰিছে। কাৰণ দেখিব পোৱা গৈছে কেইবাটাও প্ৰান্তত এইদৰে বানত জৰ্জৰিত হৈছে পৰিয়ালসমূহৰ, এতিয়া তেখেতসকলৰ জীয়াই থকাৰ এখন মহা সংগ্ৰামত অৱতীৰ্ণ।
বলেন আপোনাক উছৰ যথেষ্ট সংখ্যক মানুহ আছে মই আপোনাৰ কাখলে আকৌ এবাৰ আহিম তেওঁলোকৰ আপুনি মনৰ ভাব লব মই এই মুহূৰ্তত যাব বিচাৰিছো জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ কাখলে জ্যোতিৰ্ময় ধুবুৰী পৰিস্থিতি কেনেকুৱা মই দুয়োজন সাংবাদিকৰ পৰা বৰ্তমান গ্ৰাউণ্ডৰ পৰিস্থিতি কিছু জানি লৈছো তাৰ পিছত মই জেন শর্মাৰ কাখলে যাম আকৌ যাম মানুহৰ ওচৰলৈ তেওঁলোকৰ মনৰ ভাব বুজিম কিন্তু মই এই মুহূৰ্তত জ্যোতিৰ্ময় ধুবুৰীৰ পৰা আপুনি কি খবৰ দিব ধুবুৰীৰ যেন জলপ্ৰলয় কম হোৱাৰ নামেই লোৱা নাই বাৰে বাৰে একেধৰণৰ পৰিস্থিতি আৰু বাৰে বাৰে পানী এৰি দিয়াৰ পিছত এতিয়া আকৌ এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে নিশ্চয়কৈ নিশ্চয়কৈ বিগত দহ দিনত দুবাৰকৈ বানপানী আহিছে ধুবুৰীত ক'বলৈ গ'লে আৰু এই বানপানী যিটো মানে পৰহিৰ পৰা যিটো পানী আহিছিল আৰু সেই নেৰানেপেৰা বৰষুণ তাৰ পৰা পাহাৰীয়া পানী ভূটানৰ পানী যে আহিছিল পানী অহাৰ ফলত কিন্তু গংগাধৰ আৰু গৌৰাঙে যথেষ্ট ক্ষতি কৰি গ'লে আৰু সেই যথেষ্ট ক্ষতি মানে এনেকুৱা এটা অৱস্থা হৈছে ঘাইপথ পৰা আৰম্ভ কৰি বিভিন্ন ভিতৰুৱা ৰাস্তাসমূহ যে আছে পি ডাব্লিউ ডি ৰেলসমূহ উটুৱাই লৈ গ'ল দলং উটুৱাই লৈ গ'ল মথাউৰি উটুৱাই লৈ গ'ল ইয়াৰ ফলত কিন্তু আজিও বহু মানুহে বিনিদ্ৰ ৰজনী কটাবলগীয়া হৈছে কোনোবাই ৰেল আলিত আছে কোনোবাই ওখ ঘাইপথত আছে সমস্যা এনেকুৱাই হৈছে যে পানী যে আহিব তাৰ যদি কিন্তু আগতীয়া জাননী যেনেকৈ বৰপেটা জিলাৰ ক্ষেত্ৰত কালি এটা জাননী দিয়া হৈছিল কিন্তু ধুবুৰীৰ ক্ষেত্ৰত দেখা গৈছিল পৰহি যেতিয়া পানীটো আহিছিল কোনো ধৰণৰ জাননী নাছিল মানুহ শুই আছিল শুই থকা অৱস্থাত ঘপকৈ পানী আহি গৈছে এনেকুৱা অৱস্থাত কিন্তু মানুহ যথেষ্ট বেছি অসুবিধাত পৰিছে আৰু এটা কথা যে এই পানী বৰ্তমানে অহাৰ পিছত মানুহখিনি এটা ওখ ঠাইত আশ্ৰয় লৈছে কিন্তু প্ৰশাসন যন্ত্ৰই ৰিলিফৰ কাৰণে যিটো তেওঁলোকৰ ছাৰ্ভে সমাপ্ত এতিয়াও কৰিব পৰা নাই সেইকাৰণে কিন্তু বহু মানুহ এতিয়াও ৰিলিফ বা ৰিহেবিলিটেশ্যন যি ব্যৱস্থা হ'ব লাগিছিল এয়া কিন্তু পোৱা নাই হয় জ্যোতিৰ্ময় মই পুনৰ যাম আপোনাৰ কাষলৈ জেন শৰ্মা ডাঙৰীয়া মই আপোনাৰ কাষলৈ আহিছোঁ নদীৰ ওপৰত যদি আমি কিছু কথা পাতিবলৈ বিচাৰোঁ এই মুহূৰ্তত নদীৰ চৰিত্ৰ বা নদীৰ সৈতে যি আমি মানৱ সৃষ্ট যিবোৰ কাৰণত নদীয়ে ভয়ংকৰ ৰূপ লৈছে সেই কাৰণসমূহৰ এটা অন্যতম দিশ সেই কুৰিচু বান্ধৰ কথা আমি আনিছোঁ এই মুহূৰ্তত কুৰিচু বান্ধৰ এৰি দিয়া পানীয়ে প্ৰলয়ৰ সৃষ্টি কৰিছে এইবাৰে নহয় ইয়াৰ আগতেও প্ৰত্যেকবাৰ বাৰিষাত এটা ভয়ংকৰ বিপদৰ এটা সংকেত হৈ থাকে কুৰিচু বান্ধৰ পানী ইয়াৰ লগতে আন আন বান্ধসমূহ যিসমূহ বান্ধ নিৰ্মীয়মান অৱস্থাত আছে সেইসমূহৰ পৰাও ভয়ংকৰ পৰিস্থিতিৰ আশংকা কৰা হৈছে ভৱিষ্যতে ইয়াৰ মাজত এই বিষয়ত আচলতে সমাধান সূত্ৰ যদি আমি বিচাৰোঁ কেনেকৈ বিচাৰিম কাৰণ নদীৰ সৈতে মানুহ থাকিবই লাগিব নদীৰ সৈতে সহাৱস্থান আমাৰ থাকিবই লাগিব কিন্তু প্ৰত্যেকবাৰে নদীয়ে ধুৱাই থৈ যাব নদীয়ে কঁকাল ভাঙি থৈ যাব তেনেকুৱা এটা পৰিস্থিতি হয়তো কোনো এজন মানুহে এই মুহূৰ্তত কামনা নকৰে সোনকালে সমাধান হোৱাটো বিচাৰিছে সকলোৱে আচলতে নদী বান্ধ দি জলবিদ্যুৎ উৎপাদন কৰা হয় গতিকে নদী বান্ধ দি জলবিদ্যুৎ আমি শক্তি উৎপাদন কৰিবলৈ হ'লে আমি নদী বান্ধ দিয়াটো উচিত হ'ব কিন্তু এটা কথা যেতিয়া বাৰিষা হয় তেতিয়া নদীবিলাক ইতিমধ্যে উফন্দি উঠে আৰু সেইখিনি সময়ত তাৰ পানী নদীৰ পানী আহি জলাধাৰত জমা হয় আৰু জলাধাৰত জমা হোৱা পানী এনেকুৱা হয় যে এটা সময়ত জলাধাৰটো ভাঙো ভাঙো কৰে আৰু গতিকে সেইখিনি সময়ত অতিৰিক্ত পানীখিনি জলাধাৰৰ পৰা মুকলি কৰি দিব লগা হয় এইটোকে ইংৰাজীত পেনিক ডিছচাৰ্জ বুলি কয় তাৰমানে নহ'লে জলাধাৰটো ভাগি যাব দামটো ভাগি যাব গতিকে সেইকাৰণে জলাধাৰৰ পৰা পানী এৰি দিয়া এটা ব্যৱস্থা আছে গতিকে মানে যেতিয়া জলাধাৰৰ পৰা পানী এৰি দিয়া হয় আৰু ইতিমধ্যে নদীত উফন্দি পৰা বানপানী থাকেই গতিকে সেই নদীয়ে সেই অতিৰিক্ত পানীখিনি কঢ়িয়াই নিব নোৱাৰা অৱস্থা হয় আৰু তেতিয়াই বানপানী হয় আৰু আমি যদি দেখোঁ যে ভূটানৰ পৰা জলপৃষ্ঠৰ ভূপৃষ্ঠৰ ঢাল অতি ক্ষিপ্ৰগতিত ভৈয়ামলৈ নামি আহিছে গতিকে যেতিয়াই পাহাৰত বৰষুণ হয় তেতিয়াই তাৰ পানী ক্ষিপ্ৰভাৱে তললৈ নামি আহে আৰু নদীত সোমাইহি নদী বিভিন্ন নৈ নলা বিভিন্ন যান জুৰিয়ে মূল নৈলৈ পানী কঢ়িয়াই আনে আৰু সেই কঢ়িয়াই অনা পানীৰ পৰিমাণ যথেষ্ট বেছি পায় আৰু বানপানীটো নদীৰ এটা ক্ষণস্থায়ী অৱস্থা কাৰণ নদী যেতিয়া পাৰ উপচি পৰাতকৈ বেছি পানী আহে তেতিয়াই নদীৰ পানী উফন্দি পেলাই বানপানীৰ সৃষ্টি হয় আৰু এতিয়া বৰ্তমান কুৰিচু বান্ধৰ উপৰিও এতিয়া আপুনি বৰপেটাৰ বিশেষকৈ বৰপেটাৰ যিটো বানপানী হৈছে তাত তাত আই নৈৰ পৰা বেকী নৈৰ পৰা যিটো বানপানী হৈছে যি কুৰিচু নদীখন আহি মথনাগুৰিত দুভাগ হৈছে এভাগ বেকী হিচাপে আহিছে আৰু এভাগ মানাহ হিচাপে গৈছে আৰু তাৰোপৰি
পূব ফালৰ পৰা পহুমৰা কলদিয়া এভাগে কেইবাখনো নদী আহি পেলাই বেকি লগ লাগিছে। গতিকে গোটেই পানী খুন্দাটো বৰপেটা অঞ্চলত পৰিছে আৰু সেইকাৰণে তাত যথেষ্ট আগতকৈ নদী উফন্দি পেলাই বানপানীৰ সৃষ্টি কৰিছে। আৰু বৰপেটাৰ ভূ আকৃতি যদি চোৱা যায় তে দেখা যায় যে অতীজত বৰপেটা অঞ্চলটো এখন দ অঞ্চল আছিল, দ এতিয়াতে গৰুমৰা গৰৈমাৰী এনেকুৱা ধৰণৰ বহুত বিল আছিলে, এতিয়া গৰুমৰা গৰৈমাৰী লঠঙা নিচিনা নামৰ, এতিয়া সেই বিলবিলাক পোত খাই গৈছে কিন্তু তাৰ হ'লেও ঠাইবিলাক এতিয়াও দ অৱস্থাত আছে। গতিকে এবাৰ পানী সোমাই গ'লে তাত পানী ওলাই যাবলৈ নোৱাৰে আৰু সেইকাৰণে তাত যথেষ্ট পৰিমাণে বেছি বানপানী হয় আৰু সমগ্ৰ নামনি অঞ্চলটোত এতিয়া যথেষ্টখিনি অতিৰিক্তভাৱে বৰষুণ হৈ আছে আৰু সেই বৰষুণ ইফালে ভূটানৰ পৰাও আহিছে আৰু ইয়াত নামনিত অসমৰ সমতল অঞ্চলটো হৈছে। গতিকে ভূটানৰ পানী নামি অহাৰ লগত লগা লগে আৰু ইয়াৰ সমতলত বৰষুণৰ পানী দুয়োটা পানী যোগ হৈ পেলাই প্ৰত্যেকখিনি ইয়াৰ পৰা ধৰক পাগলাদিয়াৰ পৰা একেবাৰে গংগাধৰলৈকে গোটেই নদীখিনিক একেটা অৱস্থাতে নদীখিনি উফন্দি উঠিছে। হয়, মই শৰ্মা ডাঙৰীয়া, মই আপোনাৰ কাষলৈ পুনৰ আহিম। আপুনি বহুকেইটা তথ্য দিলে, এটা চৰিয়া সদৃশ ঠাই আৰু সেই ঠাইত থকা বিল যেতিয়া পুতি পেলাই মানুহে নিজৰ বসতি স্থাপন কৰে সেই ঠাইত এটা ভয়ংকৰ পৰিস্থিতি হোৱাটো নিশ্চয় অনুমেয়, কিন্তু মানৱসৃষ্ট এই কাৰণসমূহৰ পৰা আমি শিক্ষা কেতিয়া ল'ম? মই জ্যোতিৰ্ময় চক্ৰৱৰ্তী আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ। ভূটানৰ কুৰিচু বান্ধৰ পৰা পানী এৰি দিয়াৰ প্ৰসংগত দেশখনৰ পৰা আজি 3-4 দিন পূৰ্বে জনোৱা হৈছিল, আনুষ্ঠানিকভাৱে জনোৱা হৈছিল, তাৰ পিছতো কি কাৰণে ৰাইজক সতৰ্ক কৰা নহ'ল বা কি কাৰণে সতৰ্কবাণী দিয়া নহ'ল, এই মুহূৰ্তত কি ক'বলৈ বিচাৰিব? প্ৰশাসনৰ মানুহৰ সৈতে আপুনি যোগাযোগ কৰিছিল নেকি? তেওঁলোকৰ দায়িত্ব আছিল কিন্তু তেওঁলোকে কিয় নকৰিলে সেই কাম? বৰপেটাত আমি দেখিলোঁ যে ৰাইজক সাৱধান কৰি দিয়া হ'ল কিন্তু আপুনি কৈছে যে ধুবুৰীত সাৱধান কৰি দিয়া নহ'ল। ইয়াৰ উপৰিও যিসমূহ মানুহ শিবিৰত আছে সেই শিবিৰত থকা বহু মানুহে ইতিমধ্যে অভিযোগ কৰিছে যে তেওঁলোকে যিবিলাক সাহাৰ্য পাইছে সেই সাহাৰ্যবোৰ ভাল নহয়, অৰ্থাৎ নিম্নমানৰ সামগ্ৰী, ক'ৰবাত ফটা তিৰপাল দিছে, ক'ৰবাত দমকলৰ পানীৰ কিছু কেলেংকাৰী হৈছে, বৰপেটাত আমি শেহতীয়াকৈ দেখিলোঁ তেনেকুৱা ধৰণৰ প্ৰসংগ। এইবোৰ বিষয়ৰ বিৰুদ্ধে আচলতে কেনেধৰণৰ ব্যৱস্থা তেওঁলোকে লৈছে? জিলা প্ৰশাসন কিমান তৎপৰ এই মুহূৰ্তত? ধুবুৰীৰ প্ৰশাসন কিমান তৎপৰ? নিশ্চয়কৈ এটা কথা গুৰুত্বপূৰ্ণ, ইয়াতে আমি এটা বস্তু দেখিলোঁ যে 24 তাৰিখে বৰপেটা জিলা প্ৰশাসনে মাইকযোগে এতিয়ালৈকে ঘোষণা কৰিলে যে ভূটানৰ পৰা পানী এৰি দিয়া হ'ব, কিন্তু 23 তাৰিখে যিটো পানী আহিলে প্ৰশাসনে ক'ব বিচাৰিলে ইয়াৰ বৰষুণৰ পানী, কিন্তু কোকৰাঝাৰৰ দ্বীপ গৌৰাং আৰু গোলকগঞ্জৰ দ্বীপ গংগাধৰৰ যি পানীৰ কোমাল সোঁত আহিল 24 তাৰিখ ৰাতিপুৱাৰ পৰা আৰম্ভ কৰি প্ৰায় 12 ঘণ্টামান চলিল, সেই 12 ঘণ্টাৰ কোমাল সোঁতত কিন্তু যথেষ্ট বেছি ক্ষতি হ'ল। মূলতঃ ধুবুৰী জিলাৰ বিলাসীপাৰা মহকুমাৰ এটা বিস্তৰ অঞ্চল গৌৰাং নদীয়ে বেয়াকৈ ক্ষতিগ্ৰস্ত কৰিলে, বহুকেইটা পথ উটুৱাই লৈ গ'ল, বহুকেইটা যোগাযোগৰ ব্যৱস্থা নষ্ট কৰি পেলালে, তাত সেইটো সমগ্ৰ ঘটনা হ'ল। কিন্তু যদি বৰপেটা জিলাৰ প্ৰশাসনে যেনেকুৱা আমি এটা বস্তু জানো যে ভূটানৰ পৰা যে কুৰিচু নদীৰ যি বান্ধটো আছে, যে পানী তেওঁলোকে যেতিয়া এৰে 1 নম্বৰ গেটৰ পৰা 6 নম্বৰ গেটলৈকে বৰপেটাৰ পাগলাদিয়াৰ ওপৰৰ পৰা মানাছৰ পৰা আৰম্ভ কৰি আলিপুৰ দুৱাৰলৈকে এই গোটেই ডুৱাৰ্ছ জ'নলৈকে গোটেই পানী আহে, তেতিয়া আলিপুৰ যদি ৱেষ্ট বেংগলত তেওঁলোকে জাননী দিব পাৰে, বৰপেটা প্ৰশাসনে দিব পাৰে, তেতিয়া ধুবুৰী আৰু কোকৰাঝাৰ প্ৰশাসনে কিয় ঘোষণা আগতে পৰা দিব নোৱাৰিল? আৰু দিব নোৱাৰাৰ কাৰণে মানুহখিনি বেছি ক্ষতিগ্ৰস্ত হ'ল। যদি আগৰ পৰা ঘোষণাটো থাকিলে হয় তেতিয়াহ'লে মানুহ নিৰাপদ দূৰলৈ গুচি গ'লে বা মানুহ তেওঁলোকৰ গৰু ছাগলী লৈ পেলাই এটা ভাল এটা জেগাত যাব পাৰিলে য'ত অসুবিধাটো কিছু কম হ'লে। আৰু এটা কথা আপুনি গুৰুত্বপূৰ্ণ কথা কৈছে যে যি শিবিৰসমূহত বা ওখ ঠাইসমূহত যিখিনি মানুহ আছে সেই মানুহখিনিক যিখিনি বস্তু দিয়া হৈছে, আচলতে শিবিৰ যদি কোৱা যায় আজিৰ তাৰিখত ধুবুৰীত এতিয়ালৈকে চৰকাৰী হিচাপমতে আজিৰ হিচাপত 139টা শিবিৰ চলি আছে, কিন্তু দেখা গৈছে 139টাতকৈ বেছি তেনেকুৱা অস্থায়ী শিবিৰ, আচলতে মানুহে নিজে শিবিৰ নহয়, মানুহে ৰেলপথৰ ওপৰত নেশ্যনেল হাইৱেৰ ওপৰত ওখ ঠাই স্কুল বিদ্যালয় য'ত যেনেকৈ পাইছে মানুহ তাত আশ্ৰয় লৈছে, কিন্তু শিবিৰৰ হিচাপত 139টা যে শিবিৰ আছে তাত হয়তো প্লাষ্টিক বা ত্ৰিপালৰ ব্যৱস্থা কৰা হৈছে, কিন্তু যিবিলাক মানুহে নিজে নিজে উঠি গৈছে তাত কিন্তু প্লাষ্টিক বা ত্ৰিপালৰ ব্যৱস্থা কৰা হোৱা নাই। আৰু সেই নকৰাৰ ফলত বিগত 3 দিনত যে বৰষুণ দিছে, বৰষুণত কিন্তু মানুহৰ যথেষ্ট অসুবিধা হৈছে, বৰষুণত কাপোৰ কানিৰ পৰা আৰম্ভ কৰি ল'ৰা কেঁচুৱাৰ পৰা আৰম্ভ কৰি সকলোৱে তিতিছে, কাৰণ এটা ছাতি দি কিমান দেৰি মানুহ এটা ৰৈ থাকিব, ঘৰত থকা প্লাষ্টিকখনে দি কিমান দেৰি মানুহ এটা গোটেই ৰাতিটো তেনেকৈ থাকিব নোৱাৰে, সেই ব্যৱস্থাবোৰ কৰিব লাগিছিল, কাৰণ চৰকাৰী হিচাপত যিটো আশ্ৰয় শিবিৰ আছে তাতেই সুবিধা দিব। মই জ্যোতিময় এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ। জিলা প্ৰশাসনক উপায়ুক্তসকলক 75 লাখকৈ টকা দিয়াৰ কথা কৈছিল ৰাজ্য চৰকাৰৰ জ্যেষ্ঠ মন্ত্ৰীয়ে, তাৰ পিছত সেই টকাৰ আচলতে ক'ত ব্যৱহাৰ কৰা হৈছে এই মুহূৰ্তত যদি উপায়ুক্তসকলক প্ৰশ্ন কৰা হয়তো তেওঁলোকে সেই কথাৰ উত্তৰ দিব নোৱাৰিব।
বৰপেটাত যি দমকলৰ কেলেংকাৰী হ'ল, যি দমকলৰ কেলেংকাৰীৰ কাৰণে দুজনকৈ অভিযন্তাক নিলম্বন কৰিব লগা হ'ল, পাঁচফুটীয়া দমকল, সেই ঘটনা কেৱল একমাত্ৰ ঘটনা নহয়, ইয়াৰ বাহিৰেও বিভিন্ন ঠাইত দুৰ্নীতিৰ খবৰ আছে, য'ত এখন সাধাৰণ তিৰপালৰ কাৰণে বন্যাক্তৰ হাহাকাৰ কৰিব লগা হৈছে। জিলা প্ৰশাসনৰ হাতত লাখ লাখ টকা, কিন্তু তেওঁলোকে সেই টকাৰ সদব্যৱহাৰ কৰিব পৰা নাই। একাংশ বিষয়া কৰ্মচাৰীৰ হেমাহিৰ কাৰণে, গাফিলতিৰ কাৰণে, দুৰ্নীতিৰ কাৰণে। বানাক্ৰান্তৰ টকা যদি আপোনালোকে খায়, আপোনালোকতকৈ হয়তো ইটৰ জীৱ এই মুহূৰ্তত কোনো নাই। মই বলেনৰ কাষলৈ যাব বিচাৰিম, বলেনৰ সৈতে যিহেতু বহুসংখ্যক লোক আছে। বলেন, কি ক'ব এই মুহূৰ্তত সেইসকল বন্যাৰ্থই, কি জনাব বিচাৰিব আৰু কেনেধৰণৰ পৰিস্থিতি তেওঁলোকে বৰ্ণনা কি কৰিব বিচাৰিব এই মুহূৰ্তত? প্ৰথমে কেইখনমান ছবি মই দেখুৱাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত নিয়োজিত দৰ্শকসকলক, যে আচলতে বানৰ যি ভয়াৱহ পৰিস্থিতি, সেই পৰিস্থিতি আমি ৰাতিপুৱা আগৰ পৰা ইতিমধ্যে দেখুৱাইছোঁ, গৃহৰ পৰিৱেশ দেখুৱাইছোঁ। কিন্তু এই প্ৰথমে এই মুহূৰ্তত দেখুৱাব লৈছোঁ যে এইসকল কণ কণ শিশু, এইসকল কণ কণ শিশুই হয়তো নাজানে যে তেখেতসকলে আচলতে ক'ত আছে বা কি পৰিৱেশত থাকিব লগা হৈছে, হয়তো তেখেতসকলে তেখেতসকলে হয়তো নাজানে বা উপলব্ধি কৰিব পৰা হোৱা নাই। কিন্তু অথচ দেখিব পোৱা গৈছে এইসকল শিশু তথা এতিয়া এই স্থানত তেখেতসকলে শিবিৰত আশ্ৰয় গ্ৰহণ কৰিব লগা হৈছে। কি খাইছে, কি খোৱা নাই, তাৰ কোনো হিচাপ নাই। কাৰণ এই ইতিমধ্যে যিসকল অভিভাৱক আছে, সেই অভিভাৱকসকলে উল্লেখ কৰিছে যে তেখেতসকলে এটুপি খোৱা পানীৰ কাৰণেও আচলতে হাহাকাৰ কৰিব লগা হৈছিল। কিন্তু বিয়াগম চৰকাৰখনৰ আচলতে ইমান টকা আচলতে তেখেতসকলে সাহাৰ্যৰ নামতেই হওক বা ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে ধন আবণ্টিত দিয়াৰ পিছতো আচলতে এই দুৰ্ভাগ্যজনক পৰিৱেশ কিয় আহিব লগা হ'ল, সেই কিন্তু এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন। সেই কথা আমি নকওঁ, ইতিমধ্যে যিসকল বানত আক্ৰান্ত সেইসকল লোকৰ পৰা পুনৰবাৰ জানিব বিচাৰিম। বাইদেউ, ইতিমধ্যে কোৱা হৈছে প্ৰায় 3-4 দিন ইয়াত থাকিবলৈ হ'ল, তাৰপিছত পৰি নিজৰ ঘৰখনলৈ উভতি যাওঁতে হয়তো আকৌ কিছুদিন লাগিব। কেনেকুৱা ধৰণৰ চৰকাৰৰ পৰা কি পাইছে, কি পোৱা নাই, অকণমান? নাই, আমি একো পোৱা নাই চৰকাৰৰ পৰা। আমি ছাত্ৰ সন্থাৰ ল'ৰা আমাক কালি ভেলত তুলি লৈ আহিছে, পানীত আমি হেৰি হৈ আছিলোঁ। ঘৰটোৰ অৱস্থা আজি চাব গৈছিলে? গৈছিলোঁ, পিছে ঘৰৰ অৱস্থা নোহোৱা হৈ গৈছে, পাকঘৰ ভাঙি গৈছে আৰু বাচন পত্ৰ গোটেই ভাঙি গৈছে। ভাত বনাব তাৰমানে সুবিধাই নাই আমাৰ। কাপোৰ কানি উঠাব পাৰিছিল নাই? নাই, নোৱাৰিলোঁ, কাপোৰ কানি তলতে পৰি আছে। বাইদেউ, অকণমান জানিব বিচাৰিম ঘৰখনৰ পৰিৱেশ এই মুহূৰ্তত। আমি আজি গৈছিলে নাই ঘৰখনত? গৈছিলোঁ ছাৰ। কেনেকুৱা পৰিৱেশ? এতিয়া আমাৰ ঘৰত অৱস্থাই নাই সোমাবৰ কাৰণে, ভাঙিছে ঘৰ, আৰু আমি চৰকাৰৰ পৰা একো সাহাৰ্য পোৱা নাই। ডাঙৰ বিষয় যিটো ছাত্ৰ সন্থাৰ পৰা আমাক আনিছে, উদ্ধাৰ কৰি ইয়াতে খা খাদ্যখিনি দিছে, ডক্তৰৰ পৰা দিছে, আমি সেইখিনি পাইছোঁ। আচলতে এইসকল ভুক্তভোগী, এইসকল দুৰ্ভোগীয়া লোক আৰু এইসকল লোকৰ মাজত হাহাকাৰ, আৰু সেইসকল লোকে স্পষ্টকৈ স্বীকাৰ কৰিছে যে প্ৰশাসনৰ তৰফৰ পৰা কোনো ব্যৱস্থা পোৱা নাই। মাথোন সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্ব তথা বজালী ছাত্ৰ সন্থাই এই ব্যৱস্থা গ্ৰহণ কৰিছে। কলাত পানী কেঁচুৱা লৈ এই ধৰণৰ কিমান দিন থাকিব লাগিব তাৰ কোনো ঠিক নাই। কাৰণ ইতিমধ্যে আমি যিসমূহ ভগা মথাউৰি আমি দেখিছোঁ যে হয়তো ভূটানে পানী এৰি দিলে পুনৰ পানী সোমাব আপোনালোকৰ অঞ্চলত, পুনৰ প্লাৱিত হোৱাৰ সম্ভাৱনা। এইটো ঠিকে চাওক, আমি আগুৰিগড় এইখিনি প্ৰায় বাসিন্দা, আমাৰ ইয়াত মগুৰাৰ কেইজন মানুহ আছে। পানী আমাৰ যেতিয়া ঘৰত উঠিছিল, আমি তেতিয়া 26 নং আগুৰিগড় প্ৰাথমিক বিদ্যালয়ত আশ্ৰয় লৈছিলোঁ, আৰু তাতে আমাক কোনো খোৱা লোৱাৰ কোনো ব্যৱস্থাটো নাইয়ে, আনকি খবৰ লোৱাজনো নাই, খবৰ লওঁতেও নাই। আমাৰ গাঁওবুঢ়া হয়তো বেলেগত গৈছিল, তেখেতে ৰাতিপুৱা কৈ গৈছিল বোলে কিছুমানক যে দৰ্জা খুলি থৈ আহিছোঁ, তাতে আশ্ৰয় ল'লে হ'ল। তাৰপিছত আমি যেতিয়া সন্ধিয়া হৈ আহিছে, কিন্তু আশ্ৰয় ল'লে, কিন্তু অথচ আপোনালোকে যিখিনি পাব লাগিছিল তাত নাপালে। যি সময়ত এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ, সেয়া বন্যাৰ্থই দুৰ্দশা নিজৰ তুলি ধৰিছে। আৰু প্ৰশাসনৰ মানুহৰ কাৰণে লজ্জাজনক ঘটনা যে তেওঁলোকে পৰ্যাপ্ত পৰিমাণে সুবিধা সাহাৰ্য দিব পৰা নাই, ন্যূনতম সাহাৰ্যখিনিও তেওঁলোকে দিব পৰা নাই। এটা ঠাইৰ ঘটনা নহয়, বিভিন্ন ঠাইত এনেধৰণৰ বন্যাৰ্থৰ অভিযোগ। সাহায্য সামগ্ৰী ঠিকেই গৈছে হয়তো, কিন্তু একাংশ বিষয়া কৰ্মচাৰী, মই বাৰে বাৰে কৈছোঁ, সমগ্ৰ যন্ত্ৰটো গালি পাৰিলে নহ'ব, টকা আহিছে, টকা প্ৰদান কৰা হৈছে, কিন্তু একাংশ বিষয়া কৰ্মচাৰীৰ লোভ আৰু একাংশ বিষয়া কৰ্মচাৰীৰ হেমাহিৰ কাৰণে য'ত এই সাহাৰ্য পৰিব লাগিছিলগৈ তেওঁলোকে সেই সাহাৰ্য পোৱা নাই। তদন্ত হ'ব লাগে, প্ৰশাসনসমূহক জবাবদিহি কৰিব লাগে। এই মুহূৰ্তত অনুৰোধ জনাইছোঁ আমি ৰাজ্য চৰকাৰক। মই পুনৰ জে এন শৰ্মাৰ কাষলৈ যাব বিচাৰিছোঁ। আমি প্ৰত্যেকবাৰে সাহাৰ্য তুলি বানাক্ৰান্তক সহায় কৰিবলৈ চেষ্টা কৰোঁ, কিন্তু সাহাৰ্য তুলি সহায় কৰাটোৱে আচলতে সমাধান নিশ্চয় নহয়। আমি এটা স্থায়ী সমাধান সূত্ৰ উলিয়াব পৰা নাই। এই ক্ষেত্ৰত নদীক আমি যেনেধৰণে আচৰণ কৰিছোঁ, সেই আচৰণ হয়তো আমাৰ বহু ঠাইত ভুল হৈছে। মানৱসৃষ্ট কাৰণ আছে যাৰ কাৰণে বান প্ৰত্যেকবাৰে ভয়ংকৰ ৰূপ লয়।
কি কব বিচাৰিব এই মুহূৰ্তত এবাৰ ভয়ংকৰ যে বানৰ পৰিবেশ সেই পৰিবেশৰ মাজত কেনে ধৰণৰ চিন্তা ইতিবাচক চিন্তা আমি আসলে কৰিব পাৰো কেনে ধৰণে আমি সমাধান সূত্ৰৰ বাবে আগবাঢ়িব পাৰো এতিয়া চাওক আমাৰ অসমৰ যেটো বানপানী সমস্যা এটা হল প্ৰাকৃতিক তাৰমানে ধৰক অত্যন্ত বৰষুণ হয় আৰু তেনেকে নদী কিছুমান নদী যাৰ যিটো সোঁত যিটো পানী ওলাই যোৱা যিটো ৰাস্তা সেইটো গেট পৰি পেলাই বহুত নদী বাম হৈ গৈছে তাৰোপৰি কাষত আমি মথাউৰি বান্ধিছোঁ মথাউৰি বন্ধা পৰাৰ কাৰণে আকৌ নদীৰ মাজত গেট জমা হৈ নদীৰ তলিখন বাম হৈ গৈ আছে এইভাগে যদিও প্ৰথমতে যেতিয়া আমি 1950 চনৰ পিছত আমাৰ বানপানী যেতিয়া অসমৰ প্ৰায়বিলাক নদীতে বানপানী হৈছিলে তাত এটা হ্ৰস্বম্যাদী এটা সমাধান হিচাপে মথাউৰিবিলাক বান্ধিবলৈ লোৱা হৈছিলে কিন্তু সেই হ্ৰস্বম্যাদীটো আজি ইমান বছৰে 70 বছৰ ধৰি সেই একেটা নিয়মতে থাকি গ'ল এতিয়া চাওক এতিয়া বিভিন্ন দেশত উন্নত দেশবিলাকত ফ্লাড প্লেইন জ'নিং বুলি এটা কাম কৰে এটা সেইটো হয় কি নদীত যি যি ঠাইত যিমানখিনি ওপৰলৈকে বানপানী উঠিব সেই ঠাইখিনি চিনাক্তকৰণ কৰা হয় ইভিন আমি বাংলাদেশলৈ যদি চাওঁ বাংলাদেশতে সেই কামটো কৰা হৈছে গতিকে সেই আটাইতকৈ বেছি বানপানীটো উঠাৰ পৰা তাতকৈ 1 ফুট ওখলৈকে এনে সেই ঠাইখিনি যদি আমি চিনাক্তকৰণ কৰি তাত কিছুমান আমি ফ্লাড শেল্টাৰ আমি যিটো বানপানী হোৱাৰ সময়ত আমি তাত মানুহক ৰাখিবৰ কাৰণে কিছুমান শেল্টাৰ কৰোঁ আৰু কিমান মানুহ আক্ৰান্ত হ'ব পাৰে সেইখিনি যদি আমি আগতীয়াকৈ হিচাপ এটা উলিয়াই সেইখিনি মানুহ আৰু পশু পক্ষীৰ কাৰণে কিমানখিনি খাদ্য লাগিব কিমানখিনি দৰৱ আদি দৰকাৰ হ'ব সেইখিনি আমি আগতীয়াকৈ যদি মজুত ৰাখোঁ তেতিয়াহ'লে আজি দিছিলে যিটো অৱস্থা হৈছে সেই অৱস্থা নহয় আৰু তেনেকৈ ধৰণৰ কিছুমান এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ আপোনাক কিছু তথ্য আপুনি তুলি ধৰিলে এই সন্দৰ্ভত হয়তো দীঘলীয়া আলোচনা কৰিলেও বহু সমাধান সূত্ৰ উলিয়াবলৈ আমি সক্ষম হ'ম কিন্তু এই মুহূৰ্তত সময় যিহেতু কম মই এই মুহূৰ্তত ৰাইজক বেছি কথা নকওঁ মই কেইটামান মাত্ৰ মুহূৰ্ত এখন প্ৰতিবেদনৰ কিছু অংশৰে মই বিদায় লৈছোঁ বজালিত কৃষকৰ কি ভয়ংকৰ পৰিস্থিতি সেই প্ৰতিবেদনৰ সৈতে মই বিদায় লৈছোঁ ৰাইজে চাওক আৰু অনুভৱ কৰক প্ৰত্যেকবাৰ অহা বানৰ সেই ভয়ংকৰ পৰিস্থিতি আমি কিয় সমাধান কৰিব পৰা নাই বানৰ মাজতে যন্ত্ৰণাৰ জীয়া ছবি বজালিৰ ঘৰে ঘৰে কৃষকৰ ওচুপনি ধান 5 বিঘামান মাটি ৰুইছিলোঁ তাকো পানী খাইছি আখি এই ধান আছিল ধানেও পানী উঠাই লৈ গৈছে ভাই গতিকে আমাৰ ঘৰ দুৱাৰো ভাঙছি জাগা নাই আৰু ৰাস্তা নাই আৰু পেটত ক্ষুধা মনত আতংক লৈ দিন অতিবাহিত কৰিছে বজালিৰ বন্যাৰ দৈ পহুমাৰা নৈৰ বানে নিমিষতে সৰ্বহাৰা কৰিলে এইসকল দুৰ্ভগীয়া লোকক একেৰাহে শেহতীয়াকৈ 3 বাৰকৈ বানত এইদৰে কক পকোৱাৰ পিছত আৰু শেহতীয়া বানত দেখিব পোৱা গৈছে এই অঞ্চলবাসীৰ ঘৰৰ সন্মুখেৰে যেতিয়া বান মথাউৰি ছিঙিছে তেতিয়া পৰিস্থিতি কিমান জটিল আৰু ভয়ংকৰ হ'ব সেয়া হয়তো কোৱাৰ প্ৰয়োজন নাই বানে উটুৱাই নিলে ভঁৰালৰ সাঁচতীয়া ধন তছ নছ হ'ল আপোন ঘৰখন পলসে পুতি পেলাইছে ঘৰৰ চোতাল বানৰ তাণ্ডৱ সামান্য হ্ৰাস পোৱাৰ পাছতে আপোন ঘৰখনলৈ উভতি এতিয়া সেমেকি উঠিছে বন্যাৰ্থসকলৰ হৃদয় Bandhan Bank offers 8.4% interest on fixed deposits for senior citizens and 7%